নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 86টা পদ মুকলি হৈছে, অসম চৰকাৰৰ চাকৰি, অসমতে আপোনালোকে সংস্থাপন পাব। তো এই পদকেইটা ক'ৰ পৰা আহিছে তথা কি ধৰণৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, গোটেইখিনি কম সময়ৰ ভিতৰত মই আপোনালোকক ভিডিঅ'টোত ক'ম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নেশ্যনেল ইনষ্টিটিউট অফ টেকন'লজি শিলচৰ ফালৰ পৰা আহিছে প্ৰথমতে 75টা পদ। তো ইয়াতে বহুকেইটা পদ আছে, তাৰে ভিতৰত হায়াৰ ছেকেণ্ডেৰী পাছ আৰু গ্ৰেজুৱেট লেভেলৰ কাৰণে যিকেইটা পদ আছে মই সেইকেইটাৰ বিষয়ে আপোনালোকক কৈ দিওঁ। আৰু বাকীখিনি যি পদ আছে হায়াৰ কোৱালিফিকেশ্যন লাগিব। তো যিখিনি বন্ধু বান্ধৱীৰ এই পদকেইটা আছে হায়াৰ কোৱালিফিকেশ্যন আছে বুলি ভাবে, তেওঁলোকে ডেছক্ৰিপশ্যনৰ পৰা PDF ফাইলটো লৈ চাই ল'ব। তো ইয়াতে মই ক'ম ছেনিয়ৰ এছিষ্টেণ্ট, জুনিয়ৰ এছিষ্টেণ্ট আৰু টেকনিচিয়ান এইকেইটা পদৰ বিষয়ে। ছেনিয়ৰ এছিষ্টেণ্টৰ যিটো পদ আছে, মুঠ 5টা পদ আছে। তো ইয়াৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আপুনি, লগতে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি আপোনাৰ লাগিব। যেনে ইয়াতে কৈছে প্ৰত্যেক মিনিটত আপুনি 35টা ৱৰ্ড টাইপিং কৰিব পাৰিব লাগিব। জুনিয়ৰ এছিষ্টেণ্টৰ মুঠ পদ আছে 14টা। এই 14টা পদৰ কাৰণে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু লগতে কম্পিউটাৰ প্ৰফিচিয়েঞ্চিটো লাগিব। 27 বছৰতকৈ ওপৰত আপোনাৰ বয়স হ'ব নালাগিব। তাৰপাছত আৰু এটা আছে যিটো লাষ্ট টেকনিচিয়ানৰ পোষ্ট, টেকনিচিয়ানৰ 17টা পোষ্ট আছে মুঠতে। তো ইয়াতে যদি আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ছায়েন্স ষ্ট্ৰীম লৈ আৰু 60% যদি পাইছে এপ্লাই কৰিব পাৰিব। অথবা যদি আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে আৰু আপোনাৰ 60% আছে আৰ্টছ যেনিবা আপুনি, আৰু লগতে যদি ITI আছে তেনেহ'লে আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব। তো ইয়াতে আটাইতকৈ বেয়া লগা কথা এটা হৈছে এপ্লিকেশ্যন ফিজটো যথেষ্ট হাই, 1000 টকা বুলি কৈছে OBC আৰু জেনেৰেলৰ কাৰণে, আৰু SC ST PWD কেণ্ডিডেটৰ কাৰণে 500 টকা। তো যিখিনি বন্ধু বান্ধৱীয়ে সামৰ্থ আছে বা এনেকুৱা ধৰণৰ এপ্লাই কৰিম বুলি ভাবে তেওঁলোকে নিশ্চয় এপ্লাই কৰিব। এপ্লাই কৰিবলৈ www.nits.ac.inলৈ গৈ এপ্লাই কৰিব লাগিব। এডভাৰ্টাইজমেণ্টটো 7 মাৰ্চ 2019 পাব্লিছ কৰিছিলে। তো যিখিনি বন্ধু বান্ধৱীয়ে এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে ডেছক্ৰিপশ্যনৰ পৰা PDF ফাইলটো লৈ ভালদৰে চাই ল'ব। ইয়াতে এপ্লাই কৰা প্ৰচেছটো অনলাইনো আছে অফলাইনো আছে। তো 2 নম্বৰ ভেকেঞ্চিটো হৈছে ডাইৰেক্টৰেট অফ ইনফৰমেশ্যন টেকনলজি ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন এছামৰ ফালৰ পৰা। ইয়াতে ভালেকেইটা পদ মুকলি হৈছে, একাউণ্টেণ্টৰ এটা আছে, ষ্টেনোগ্ৰাফাৰৰ 2টা আছে, কেচিয়াৰৰ 1টা আছে আৰু জুনিয়ৰ এছিষ্টেণ্টৰ 5টা আছে। মুঠ 9টা পদ আছে। 18 বছৰৰ পৰা 44 বছৰ ভিতৰত হ'লে আপুনি এপ্লাই কৰিব পাৰিব। OBCৰ কাৰণে 3 বছৰ, SC ST কাৰণে 5 বছৰ এজ ৰিলেকশ্যন দিয়া আছে। একাউণ্টেণ্টৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন কৈছে গ্ৰেজুৱেশ্যন আপোনাৰ থাকিব লাগিব, একচুৱেলি পোষ্ট গ্ৰেজুৱেশ্যন থাকিব লাগিব আৰু 45% মাৰ্ক থাকিব লাগিব। আপোনাৰ কেচিয়াৰৰ কাৰণেও গ্ৰেজুৱেশ্যন হ'ব লাগিব আপোনাৰ কমাৰ্চত, ষ্টেনোগ্ৰাফাৰৰ কাৰণে যিকোনো গ্ৰেজুৱেট কিন্তু আপোনাৰ ষ্টেনোগ্ৰাফীৰ কোৰ্চটো থাকিব লাগিব। তাৰপাছত আছে লাষ্টৰ জুনিয়ৰ এছিষ্টেণ্ট। তো এইটোৰ কাৰণে আপুনি গ্ৰেজুৱেট কৰা হ'ব লাগিব, যিকোনো গ্ৰেজুৱেট মিনিমাম 45% আপোনাৰ থাকিব লাগিব, যদি SC ST তেনেহ'লে 40% হ'লেই হৈ যাব। তো ইয়াতে ছিলেকশ্যন প্ৰচেছটো ভালদৰে দিয়া আছে, ডেছক্ৰিপশ্যনত PDF ফাইলটো আছে, আপোনালোকে ডাউনলোড কৰি ল'ব। তো ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ অনলাইন এপ্লাই কৰিব লাগিব, DITEC.assam.gov.inলৈ গৈ আপুনি এপ্লাই কৰিব লাগিব 25 মাৰ্চ 2019 পৰা 17 এপ্ৰিল 2019 ভিতৰত। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো লাইক কৰিব, পাৰিলে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।